আসাম ফিজ হেচাৰিৰ পৰা মই ফাৰুক আব্দুল্লা স্বাগতম জনাইছোঁ। যোনে য'ৰ পৰা ভিডিঅ'টো মোৰ ভিডিঅ'টো চাই আছে সকলো দৰ্শকক মোৰ ফালৰ পৰা চালাম জনাইছোঁ আৰু নমস্কাৰ জনাই ভিডিঅ'টো আৰম্ভণি কৰিছোঁ। মাছটো কিমান ডাঙৰ হৈছে সেই পুখুৰীত আমি জাল টানিম। জাল টানি পেলাই মাছটো মাছ কিমান আছে সেই মাছখিনি আমি আপোনালোকৰ আগত দেখাবলৈ চেষ্টা কৰিম। আৰু কাৰোবাৰ যদি দৰকাৰ হয় ডেছক্ৰিপশ্যনত মোৰ ফোন নম্বৰ দিয়া যাব, মোৰ লগত ফোন কৰি যোগাযোগ কৰিব, আপোনালোকে হ'লচেল ৰেটত মাছ পাই যাব মোৰ ফালৰ পৰা। বৰ্তমান কাৱৈ মাছৰ ৰেটটো আছে আপোনাৰ 1.20 টকা। লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে ছাবস্ক্ৰাইব কৰি দিব, বেল আইকনটো টিপি দিব, যাতে আপোনালোকে নিত্য নতুন ভিডিঅ'বিলাক আপোনালোকে লগে লগে পাই যায়। এতিয়া মূল পৰ্বটোলৈ আমি গুচি যাওঁ। মাছ কেনেকৈ জাল টানি আছে, কেনেকৈ মাছ উঠাব সেই মাছখিনি আপোনালোকে চাব পাৰিব। এতিয়া মাছ মানে একেবাৰে সৰু সৰু মাছ, জালটো পেলাব এতিয়া চাই থাকক। তো কাৱৈ মাছ আপোনাৰ পুখুৰীত জাল টনা হৈ আছে, এইটো জাল টানি আছো। ডাঙৰ পোনাবিলাক ৰাখিম, সৰুবিলাক আকৌ এৰি দিম। পোনাবিলাক একেবাৰে সৰু সেইটো কাৰণে অকণমান লেট হৈ আছে জাল টনা, লাহে লাহে উঠাব লাগে। কমচে কম 1.5 ঘণ্টামান লাগিব এইটো মাছটো উঠাওঁতে। এই চাফা কৰি আছে, গা বনবিলাক বহুত আপোনাৰ কি কয় যাই কয় না কি কয় অসমীয়াত কি কয় ক'ব নোৱাৰোঁ, বহুত আছে এইবিলাক মানে হোৱাৰ কাৰণে আমাৰ পোনাবিলাক মিছ হৈ আছে বহুত। চাব কি ওলায় তাৰপিছত। পোনাবিলাক বহুত সৰু সৰু সেইটো কাৰণে ইয়াতে জাল দি চাকনি মৰা হ'ব। যদি একলগত আপোনাৰ মাছটো গোট খুৱাই দিওঁ তেতিয়াহ'লে মৰি যাব, সেইটো কাৰণে সৰু মাছবিলাক জালৰ পাক দি ওলাই যাব, ডাঙৰ এটা ৰৈ যাব। বহুত মাছ আছে ইয়াত, 1 লাখৰ ওপৰত আছে মাছ, একেবাৰে সৰু, 1 কেজিত 20,000মান হ'ব, একেবাৰে সৰু। মাছটো গুচি গৈছে, অকণমান মাছ আছে, কালি আমি মাছৰ ইঞ্জেকশ্যন দিম। আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব, বেল আইকনটো টিপি দিব, কালি আমি ইঞ্জেকশ্যনটো দিম, লগালগ ভিডিঅ'টো আপোনালোকে পাই যাব, ইঞ্জেকশ্যনৰ ভিডিঅ'টো।